যোৱাটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাইছিলোঁ মই কচু আনিব গৈছিলোঁ যে খেতি এখনত, আৰু এই কচুবিধ আমাৰ দৰঙত কোৱা হয় আহু কচু, আৰু ঠাইভেদে হয়তো বেলেগ বেলেগ নাম থাকিব পাৰে। ৰ'ব, আপোনালোকে যেতিয়া কচুবিধ দেখিছিল এইদৰে ক'লাকৈ দেখিছিল হয় নাই বাৰু? গতিকে কনফিউজন দূৰ কৰোঁ আৰু আপোনালোকক দেখুৱাওঁ মাৰ্কেটত আমি কিনিব গ'লে কোনটো আগত কচুখিনি দেখিবলৈ পাওঁ। তাৰপিছত আপোনালোকে অকণমান হ'লেও গমেই পাব আৰু কি নামেৰে আপোনালোকে জানে ক'ব দেই, ক'বলৈ নাপাহৰিব। আকৌ কচু আনিছিলোঁ 2 কিলো, অলৰেডি তাৰ 2টা খোৱা শেষেই হ'ল, কাৰণ 3 দিনৰ পিছত কৰিছোঁ এয়া ভিডিঅ'। দেউতাই ক'লে যেতিয়া বনাবি কিবা বা ৰান্ধিবি সেইখিনি সময়ত চাফা কৰি ল'লেই হ'ল, কিন্তু মই ভাবিলোঁ নহয়, মোৰ ভিউৱাৰ্ছখিনিক দেখুৱাব লাগিব, সদায়নো মই কি আহু কচু বুলি কৈ আছোঁ হয় নাই বাৰু? আৰু কিছুমানৰ হয়তো খঙেই উঠিছে, কিয়নো দেখুৱাব লগা বস্তু এইবোৰ। আৰু যিসকলে খেতি কৰে আচলতে তেওঁলোকে কচুখিনি উঠোৱাৰ পিছত ঘৰত লৈ গৈ চাফা কৰে, তাৰপিছত মাৰ্কেটত উলিয়াই দিয়ে। আৰু সঁচা কথা এষাৰ কওঁ দেই, এইখিনিতেই যদি এবাৰ খেতিৰ পৰা ময়ো কিনি নানিলোহেঁতেন এইখিনি কথা নাজানিলোঁ হয়। ঘৰত আহিয়ে চাফা কৰিছোঁ যেতিয়া কিনি আনিছিলোঁ, তেতিয়া ময়ো কনফিউজ হৈ আছিলোঁ, অ' কচুখিনিচোন আমি বজাৰৰ পৰা কিনি অনা নিচিনা নহয়, সঁচা কথা কৈছোঁ, আগতে দেউতাই কিনে আৰু ময়ো বহুতবাৰ বজাৰ কৰিছোঁ। সঁচাকৈ জীৱনটোত সৰু হওক বা ডাঙৰ হওক কিমান যে শিকিব লগা কথা থাকে নহয়নে?